So hey guys, welcome to my new vlog. Ami aji heiso Khalija Dolaigao loi. Jehetu aji amar moromor kontohilpi Jubli Boru ahibo. Hey hey amar gaore dujoni nobou aru dujoni mainak loi ekeloge ami saboloi ahiso. Apunaloke video tu sai thakibo. Hai, Bibu Bhati, Rebuti Bhanti, Kuri, Ebhala Bhati, Hote Buhi Ase, Gaore. So guys, ya dikhi mulai paise, ami ekeloge je ahisilu, Bu dujoni, aru Maina dujoni, enake fieldot khuri asil hiote. Aro ebilak dokan mane bohut ahise chao kata nimki mane mela boli kole aro bohut dokan mane hisab nai belek belek dhoronor dokan ebilak e chao dokan kintu bohut keikhon ahise ebar jehetu honali joyanti dangor ke palon korise heihe এই ব্যক্তিজন সন্মানীয় বহুত আৰু এখেতৰ ঘৰ বালাপাৰাত এখেতৰ নাম হৈছে দিলীপ ৰায় আৰু এইটোৱে আছিল খাৰজা দলাইগাঁৱৰ শ্ৰী শ্ৰী শ্যামাকালী মন্দিৰ চাওকি ধুনীয়াকৈ সজাইছে আৰু এইজনী বৌ ইৰাৱতী লামা এইটোৱে মন্দিৰ চাওকি ধুনীয়াকৈ সজাইছে ভাল লাগিছে মন্দিৰটো আমাৰ খাৰজা দলাইগাঁৱৰ ৰাইজে বহুতখিনি কষ্ট কৰিছে মন্দিৰটোৰ কাৰণে এইটো চাওক লাইটিঙৰ ব্যৱস্থা কৰিছে ধুনীয়াকৈ বহুতখিনি ভাল লাগিছে আহি আৰু আপোনালোকে যোনে অহা নাই আহিব পাৰে খাৰজা দলাইগাঁও পুকপাৰা বুলি কয় অহায় আহি আছে যিহেতু আজি মৰমৰ শিল্পী জুবলি আহিব সেইকাৰণে চাবলৈ আহিছে সকলোৱে এফালে আমাৰ খাৰজা দলাইগাঁৱৰ সন্মানীয় মহিলা পূৰ্ণিমা বৰ্মন লগতে আমন্ত্ৰণ কৰি অনা আন আন অতিথিসকল আৰু এইফালে টিচাৰ এজনী আছে সাবিত্ৰী ছেত্ৰী আৰু এইজন মোৰ দেউতা এখেতসকল জিৰণি কোঠাত বহি আছে এফালে পুলিচ প্ৰশাসনসকল আহি পাইছে এওঁলোকেও দায়িত্ব পালন কৰিব এওঁলোকে এতিয়া জিৰণি লৈছে রাইজর তরফৰ পৰা উৰুলি দিব অনুগ্ৰহ কৰি আমি যেহেতু 50 বছৰৰ ভৰি দিছো সোণালি জয়ন্তী এই কালী মন্দিৰত 50 বছৰ ভৰি দি আছে গতিকে আমি উল্লাসৰে আজি জিবলাকে উৰুলি দিয়া নাই তেওঁলোকে হাত চাপৰি মাৰিব ধন্যবাদ
Thank you.